আছাম অলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত দুহেজাৰ তেইছ বৰ্ষত ভাৰতীয় সৈন্য বাহিনীয়ে অইন দেশৰ সৈন্য বাহিনীৰ লগত কৰা সৈনিক অনুশীলন অৰ্থাৎ মিলিটেৰী এক্সাইজসমূহৰ বিষয়ে উল্লেখ কৰা হ'ল এই সৈনিক অনুশীলনসমূহ কোন মাহত আৰু কোন ঠাইত অনুষ্ঠিত কৰা হৈছিল সেই বিষয়েও উল্লেখ কৰা হ'ল চাইক্লোন সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু ইজিপ্তৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন ৰাজস্থানৰ জয়ছলমেয়াৰত দুহেজাৰ তেইছ বৰ্ষৰ জানুৱাৰী মাহত অনুষ্ঠিত কৰা হৈছিল ডাষ্টালিক সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু উজবেকিস্তানৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন ভাৰতৰ উত্তৰাখণ্ডৰ পিথৰাগড়ত দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত অনুষ্ঠিত কৰা হৈছিল নমাদিক এলিফেণ্ট সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু মংগোলীয়াৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন মংগোলীয়াৰ ৰাজধানী ওলানবাটাৰত দুহেজাৰ তেইছ বৰ্ষৰ জুলাই মাহত অনুষ্ঠিত কৰা হৈছিল একোভেৰিন সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু মালদ্বীপ দেশৰ সৈন্যৰ মাজত হোৱা এই সৈন্য অনুশীলন ভাৰতৰ উত্তৰাখণ্ডত দুহেজাৰ তেইছ বৰ্ষৰ জুন মাহত অনুষ্ঠিত কৰা হৈছিল ধৰ্মগাৰ্ডিয়ান সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু জাপান দেশৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত জাপানত অনুষ্ঠিত কৰা হৈছিল অজয় ৱাৰীয়ৰ সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু ইউনাইটেড কিংডমৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ এপ্ৰিল মে' মাহত ইউনাইটেড কিংডমত অনুষ্ঠিত কৰা হৈছিল যুদ্ধ অভ্যাস সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু ইউনাইটেড ষ্টেটছৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন ইউনাইটেড ষ্টেটছৰ আলাস্কাত দুহেজাৰ তেইছ বৰ্ষৰ ছেপ্টেম্বৰ অক্টোবৰ মাহত অনুষ্ঠিত কৰা হৈছিল সম্প্ৰীতি সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু বাংলাদেশৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ অক্টোবৰ মাহত মেঘালয়ৰ উমৰৈত অনুষ্ঠিত কৰা হৈছিল হাৰিমৌ শক্তি সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু মালয়েছিয়াৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষত মেঘালয়ৰ উম্ৰৈত অক্টোবৰ নৱেম্বৰ মাহত অনুষ্ঠিত কৰা হৈছিল কাজিন্দ সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু কাজাকাষ্টানৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ অক্টোবৰ নৱেম্বৰ মাহত কাজাকাস্তানত অনুষ্ঠিত কৰা হৈছিল মিত্ৰ শক্তি সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু শ্ৰীলংকাৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ নৱেম্বৰ মাহত মাৰাষ্ট্ৰৰ পুনেত অনুষ্ঠিত কৰা হৈছিল অস্ত্ৰহীন সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু অষ্ট্ৰেলিয়াৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন দুহেজাৰ তেইছ বৰ্ষৰ নৱেম্বৰ ডিচেম্বৰ মাহত অষ্ট্ৰেলিয়াত অনুষ্ঠিত কৰা হৈছিল বজ্ৰপাহাৰ সৈনিক অনুশীলন ভাৰতীয় সৈন্য আৰু ইউনাইটেড ষ্টেটছৰ সৈন্যৰ মাজত হোৱা এই সৈনিক অনুশীলন মেঘালয়ৰ উম্ৰৈত দুহেজাৰ তেইছ বৰ্ষৰ নৱেম্বৰ ডিচেম্বৰ মাহত অনুষ্ঠিত কৰা হৈছিল এয়া আছিল দুহেজাৰ তেইছ বৰ্ষত ভাৰতীয় সৈন্যই অন্য দেশৰ সৈন্য বাহিনীৰ লগত কৰা কেইটামান গুৰুত্বপূৰ্ণ সৈনিক অনুশীলন ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুালোঁ ধন্যবাদ